विजयनगर एम्पायरक फाउंड करा हुई के 1336 फाउंड करा हुई 1336 एडित विजयनगर कैपिटल की है हम्पी है ये मन थी क्वेश्चन आई जाए क्या तुम्हार विजयनगर एम्पायर प्रथम अर्थात हरियाणा और बुक्का मिली कि तुम लोग संगम डायनेस्टी एस्टाब्लिश कर ठीक है संगम डायनेस्टी एस्टाब्लिश कर मन रखा संगम डायनेस्टी तुम फर्स्ट रूलर कौन हरिहर आसे ठीक है संगम डायनेस्टी फर्स्ट रूलर कौन हरिहर आसे यार और एक एडिशनल इनफर्मेशन दी आस तुम लोग क्वेश्चन आ जाए जो विजयनगर एम्पायर जो आंटू नदी पारत अवस्थित तो ये हल तुम लोग तुंगभद्रा ठीक है तुंगभद्रा रिवर पार अवस्थित क्लियर यार भर कौन न्यूज़पेपर राजा राममोहन राय फाउंड करे अर्थात राजा राममोहन राय फाउंडर आटर एन्सार हो बंगदत्त ठीक है सरी सरी बंगदूत क्लियर तहते ये न्यूज़पेपर तुम लोग 1822 फाउंड करे मानी ये न्यूज़पेपर एस्टाब्लिश करे और यह न्यूज़पेपर तुम लोग इंग्लिश देन बेंगली पर्सियन और हिंदी लैंग्वेज छापा ठीक है यार लोग जो बॉम्बे टाइम्स कथा कह है तो यार फाउंडर कौन आ रॉबर्ट नाइट ठीक है और तुम्हारे यार नाम तो आज नाम आ थॉमस बेनेट रॉबर्ट नाइट और थॉमस बेनेट ठीक है देन बेंगल गैजेटर कथा जो क्या है बेंगल गैजेटे फाउंड करे कौन फाउंड करे बेंगल गैजेटक दैट इज जेम्स अगस्टस हिकी जेम्स अगस्टस हिकी जे एच ठीक है जेम अगस्टस अगस्टस हिकी और रस्ट गफ्टर न्यूज़पेपर कौन फाउंड करे दादा भाई नरोजी और तहते कि क्या है तुम्हार द ग्रैंड ओल्ड मैन ऑफ इंडिया भी क्या है और तहते एक बुक लिखी पॉवर्टी एंड रूल इन ब्रिटिश समथिंग एट बुक लिखी है बुकट नामो मैं के जाए ठीक है तहत बुक नाम पॉवर्टी एंड अनरूल ब्रिटिश इन इंडिया ठीक है फेमस बुक है हु डेस्क्राइब जिन्ना एज द एम्बेसडर ऑफ हिंदू मुस्लिम यूनिटी हिंदू मुस्लिम भाईचारर एम्बेसडर का कौन डेस्क्राइब कर जिन्ना तो यू आज सरोजिनी नायडू सो एट समय कि जिन्ना भल आ ठीक है एट समय जिन्ना भल आज 1916 लखनऊ पेक्ट हो ना लखनऊ पेक्ट समय हिंदू और मुस्लिमक मिलवर कारण तहते हेल्प करे अर्थात तहतर पॉलिटिकल केरियर इनिशियल स्टेज तहते भल बट आफ्टर दैट ठीक है पीछे तहते मैं अलग सनकी गल और जार कारण तुम लोग थ्योरी दिले दैट इज अरे टू नेशन थ्योरी एट दिले टू नेशन थ्योरी दिले जार कारण इंडिया और पाकिस्तान क्रिएट हल ठीक है इनिशियली तहते भल बट पीछे गई कि मैं अलग बेलेग चेन्ज हो गल चेन्ज हर कारण तहते टू नेशन थ्योरी दिए जार कारण आम लोग जो अखंड भारतवर्ष आटो भांगि कने कि हो गल तुम लोग इंडिया और पाकिस्तान हो गल ठीक है एते मेच द फलोइंग क्वेश्चन दिशो मैं सो तुम लोग मेच कर चुना फार्ष्ट अफ अल आज जालिनाबागा बाग मेसेकर तो तुम लोग जाना जो जालिनाबाग मेसेकर कि सन में 1919 जार कारण रवीन्द्रनाथ टैगोर की तुम लोग नाइट उपाधि बर्जन करे क्लियर देन यार लोग तुम लोग मन रखा चंपारण सत्याग्रह गांधीजिए के दैट इज तुम 1917 कर क्लियर इतना अलग कन्फ्यूजन आस बिकज दो पॉइंट सेमे आस 1918 सो तुम लोग डि ओवान कौन आस और यूत आस ठीक है तो बाकी ऑप्शन बुर तो कैंसिल हो गल दो तो थकिल कि ओवान ओवान थकिले इतना नेक्स्ट चुना डिर ऑप्शन तुम लोग देन जालिनाबाग मेसेकर यू तुम लोग श्योर जाना जो कौन इयर 1919 तो यू सी एन्सार तो खाली इते आस टू सो यू करेक्ट एन्सार हो जा दैट इज टू उल वि द करेक्ट एन्सार अर्थात एर एन्सार हम कि अहमदाबाद मिल स्ट्राइक हो जा तुम फोर और खेदा सत्याग्रह तुम लोग थ्री क्लियर नेक्स्ट क्वेश्चन निम्नलिखित पॉइंटर पर कौन तुम लोग गवर्नमेंट ऑफ इंडिया एक्ट 1919 फीचार्स न है अर्थात वैशिष्ट न है चुना 1919 जो गवर्नमेंट ऑफ इंडिया एक्ट आ ठीक है
সেইটোৰ ফিচাৰ তোমালোকৰ ডায়াৰকি ইন দ্য প্ৰভিঞ্চেছ আছিলে, ষ্টেটত তোমালোকৰ দ্বৈত শাসন। ডায়াৰকি মানে কি? ডায়াৰকি বেচিকেলি কি হয়, ছিষ্টেম অফ ডাবল গভৰ্ণেন্স ইণ্ট্ৰডিউচ বাই দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট। তাৰমানে তোমালোকৰ দ্বৈত শাসনৰ কথা কোৱা হৈছে, ঠিক আছে? তো দ্বৈত শাসন তোমাৰ কোনখিনিত আছিলে? ষ্টেট লেভেলত আছিলে, ঠিক আছে? দেন ৰিলেক্সেশ্যন অফ চেণ্ট্ৰেল কণ্ট্ৰল অভাৰ দ্য প্ৰভিঞ্চেছ, এইটোও মানে এইটোৰ ফিচাৰ আছিলে। এইটোৰ মাধ্যমত তোমাৰ কোৱা হৈছিলে যে চেণ্ট্ৰেলে বেছিকৈ জোৰ নিদিয়ে কিহৰ ওপৰত, প্ৰভিঞ্চৰ ওপৰত জোৰ নিদিয়ে, মানে ৰিলেক্সেশ্যন অফ কণ্ট্ৰল, চেণ্ট্ৰেল কণ্ট্ৰল অভাৰ দ্য প্ৰভিঞ্চেছ। দেন দ্য ইণ্ডিয়ান লেজিছলেচাৰ ৱাজ মেড মোৰ ৰিপ্ৰেজেণ্টেটিভ, ইয়েছ। এইটোও সঁচা হয় যে ভাৰতবৰ্ষৰ যোনটো মানে কি কোৱা হয়, এট দেট সময়ত মানে এট দেট টাইম যেতিয়া ব্ৰিটিছ আমাৰ ইণ্ডিয়াত ৰুল কৰি আছিলে, তো ব্ৰিটিছ পাৰ্লিয়ামেণ্টত ইণ্ডিয়াৰ ৰিপ্ৰেজেণ্টেটিভ, ঠিক আছে, ইণ্ডিয়ান ৰিপ্ৰেজেণ্টেটিভৰ পৰিমাণ বঢ়োৱা হ'ব, সেইটোৰ কথা এটা কোৱা হৈছে। তো এইটো কথা সঁচা হয়, তো সঁচা কোনটো নহয় ইয়াৰ পৰা, দেট ইজ ডায়াৰকি এট দ্য চেণ্টাৰ। তোমাৰ চৰি, চেণ্ট্ৰেল লেভেলত কোনো দ্বৈত শাসনৰ কথা কোৱা নাছিলে। কিয়? বিকজ চেণ্ট্ৰেলৰ পৰা কোনে ৰুল কৰি আছিলে? ব্ৰিটিছে ৰুল কৰি আছিলে, ক্লিয়াৰ? তো সেইটো কাৰণে তোমালোকৰ চেণ্ট্ৰেলত কোনো দ্বৈত শাসনৰ কথা কোৱা হোৱা নাছিলে। তো ইয়াৰ কাৰেক্ট আনচাৰ হৈ যাব কোনটো, যোনটো নহয় সেইটোৱে হ'ব, দেট ইজ ডাইৰেক্টলি এট দ্য চেণ্টাৰ, ইজ নট দ্য ফিচাৰ অফ ইণ্ডিয়ান গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1919। আৰু এটা কথা মই মেনশ্যন কৰিব বিচাৰোঁ, তোমালোকে এই ডায়াৰকি যোনটো ছিষ্টেম আছিল নহয়, এই ডায়াৰকি ছিষ্টেমক কোৱা হয় মণ্টেগু চেঞ্চফৰ্ড ৰিফৰ্ম। মনত ৰাখিবা, মণ্টেগু চেঞ্চফৰ্ড MCR, কি বুলি কোৱা হয়, মণ্টেগু চেঞ্চফৰ্ড ৰিফৰ্ম। ইয়াতে মণ্টেগু আছিল ছেক্ৰেটাৰী অফ ষ্টেট ফৰ ইণ্ডিয়া, আৰু চেঞ্চফৰ্ড আছিল কি, ভাইচৰয় অফ ইণ্ডিয়া। এইটো মনত ৰাখিবা কিন্তু, ঠিক আছে? তোমাৰ মণ্টেগু চেঞ্চফৰ্ডত মণ্টেগু কোন আছিলে, তোমালোকৰ ছেক্ৰেটাৰী অফ ষ্টেট ফৰ ইণ্ডিয়া আছিলে, ছেক্ৰেটাৰী আছিলে, আৰু চেঞ্চফৰ্ড কি আছিলে, তোমালোকৰ ভাইচৰয় আছিলে। কেতিয়াবা কুৱেশ্যন সুধি দিয়ে এইটো। সো ডিয়ার এসপেন্স, আজির লাস্ট কোয়েশন হয় এই, যদি তোমালোক ভিডিওটি ভাল লাগিছে দেন কাইন্ডলি লাইক শেয়ার সাবস্ক্রাইব করে দিবা। সো আজি লাস্ট কোয়েশনটি আসলে, ওয়ের ওয়াজ দ্য হিন্দুস্তান সোশ্যালিস্ট রিপাবলিকান অ্যাসোসিয়েশন এস্টাবলিশড বাই রেভলিউশনিস্ট লাইক চন্দ্রশেখর আজাদ অ্যান্ড সর্দার ভগৎ সিং। তো তোমালোকর যোনটো হিন্দুস্তান সোশ্যালিস্ট রিপাবলিকান অ্যাসোসিয়েশন আসলে, যেটুক তোমালোক চন্দ্রশেখর আজাদ আর সর্দার ভগৎ সিং এস্টাবলিশ কৰিছিলে, কোনখিনিত সিহঁতে মানে সিহঁতে এইটো এষ্টাব্লিছ কৰিছিলে, ঠিক আছে? তো মনত ৰাখিবা, এইটো এষ্টাব্লিছ কৰিছিলে কোনখিনিত, তোমালোকৰ দিল্লীত। আৰু কিমান চনত এষ্টাব্লিছ কৰা হৈছিলে, এইট 1928 এষ্টাব্লিছ কৰা হৈছিলে। তো ইয়াৰ এষ্টাব্লিছিং মেম্বাৰ কোন কোন আছিলে, চন্দ্ৰশেখৰ আজাদ, আশফাক উল্লাহ খান, ভগৎ সিং, সুখদেৱ থাপৰ আৰু যোগেশ চন্দ্ৰ চেটাৰ্জী। তোমালোকে কিন্তু কনফিউজ নহবা এটা বস্তুর লগত, হিন্দুস্তান রিপাবলিকান অ্যাসোসিয়েশন HRA এইটো কিন্তু বেলেগ হয়। হিন্দুস্তান রিপাবলিকান অ্যাসোসিয়েশন বেলেগ হয় আর হিন্দুস্তান সোশ্যালিস্ট রিপাবলিকান অ্যাসোসিয়েশন বেলেগ হয়। হিন্দুস্তান সোশ্যালিস্ট রিপাবলিকান অ্যাসোসিয়েশন এইটো ইয়ারত এস্টাবলিশ হয়েছিলে, আর তোমালোকর হিন্দুস্তান রিপাবলিকান অ্যাসোসিয়েশন যোনটো আছে সেইটো তোমালোকর 1924 এস্টাবলিশ হয়েছিল। এইটো কিন্তু মনত বস্তু মনত রাখবা, কনফিউজ নহবা, ঠিক আছে? ক্লিয়ার? তো হিন্দুস্তান সোশ্যালিস্ট রিপাবলিকান অ্যাসোসিয়েশন 1928 আর হিন্দুস্তান রিপাবলিকান অ্যাসোসিয়েশন অনলি 1924 এস্টাবলিশ হয়েছিল। সো আজির ভিডিওটি এটাই সমাপ্ত করো, আই হোপ তোমালোকৰ ভিডিওটি ভাল লাগিছে। সো এটাই রিকুয়েস্ট করি, তোমালোকৰ ভাল লাগিলে লাইক শেয়ার সাবস্ক্রাইব করে দিবা, আর যদি ভিডিও লাগে এনে ধরনের তোমালোকে কমেন্ট বক্সত কমেন্ট করে জানাব পারা মোক। সো মই এটাই কথা কম, এটা কিপ ওয়াচিং, কিপ লার্নিং এন্ড কিপ গ্রোয়িং। থ্যাংকস ফর ওয়াচিং, ধন্যবাদ।